নৈ পাৰ দুটা কেতিয়াও লগ নহয়। অৱশ্যে পাৰ দুটা নহলে নৈখন বৈ যাবও নোৱাৰে। আকাশৰ নীলাবোৰে দূৰৈৰ পৰা পানীখিনি খাবতি ধৰে, কিন্তু নীলাবোৰ পানীখিনিৰ সদায়ভাৱে হ'ব নোৱাৰে। একেখন আকাশতে থকা জোনবেলি জানো কেতিয়াবা লগ হয়, জানানে? মোৰ সন্ধিয়াটো বৰ ভাল লাগে, খন্তেক সময়ৰ বাবে হলেও দিন ৰাতি একাকাৰ হৈ পৰে। তেনেহলে এটা কাম কৰো দিয়া, খন্তেক সময়ৰ বাবে আমি সন্ধিয়া হওঁ, আকাশৰ নীলাবোৰ ৰঙা কৰিম, নদীৰ পানীত মৰমৰ চানেকি আঁকিম, হবনে? মই এতিয়াও ভবা নাই। মই কিন্তু পুতৌ কৰা নাই। ধোতোলা মন পাখিত তুমি যেন শিমলু তোলা।